পঞ্চল্লিশমান বজাত দিনত, হয় 2:45 বজাত গাড়ী এখন তেজপুৰৰ পৰা যোৰহাটলৈ গৈ আছিল। আল্টা গাড়ী আছিলে, AS03BC1737। এই গাড়ীখন এজন মাছৰ গাড়ী এখন আগত আছিলে, সেইখনে কিবা দৰজা খুলি নামিব ধৰোঁতেই তেওঁ বচাবলৈ গৈ পেলাই ষ্ট্ৰাইন ফেল হৈ পেলাই গাড়ীখন এই দেৱচৰ এলেকাত কাষত বাগৰি পৰে। কিন্তু মানুহৰ কোনো জখম হোৱা নাই, মানুহখিনি নামি অন্য গাড়ীত গুচি যায়। এতিয়া গাড়ীখন আমি মানে কেৰেঙৰ যোগেৰে লৈ যাই ৰাস্তাটো ক্লিয়াৰ কৰাৰ বাবে চেষ্টা চলাই আছোঁ। এক্সিডেণ্ট কোনখিনিতে হৈছে? দেওপানী, এইখিনি দেওপানী কয়। ৰাস্তাখনো বেয়া, ইয়াত আগত এখন গুই সাপ পৰিছিলে, এখন বচাবলৈ গাড়ী গৈ পেলাই গাড়ীখন সোমাই গ'ল। জেগাখন নাম কি? জেগাখন দেওপানী। ভাগ্য ভাল, মানুহখিনি একো হোৱা নাই বুলি। কিমান মানুহ আছিল? বাচি গ'ল। মানুহ কিমান আছিলে গাড়ীত? মানুহ আছিলে, মই আহি পাইছোঁ 30 যাত্ৰী হ'ব গাড়ীখন। কিবা হৈছে নেকি? নাই, একো হোৱা নাই।